কথা হ'ল আজি আমি আপোনালোকৰ এই মহাবিদ্যালয়লৈ আহিছোঁ ইতিমধ্যে আমাৰ সন্মানীয় অধ্যক্ষ মহোদয়ে কথা কৈছে যে আমি আপোনালোকক আইনৰ সম্পৰ্কে কিছু আকৰ্ষিত কৰিবৰ কাৰণে আহিছোঁ কিন্তু এটা আটাইতকৈ ডাঙৰ কথা যে আমি বুৰুকাত হাতী ঘূৰাব নোৱাৰোঁ সেইকাৰণে এই মাননীয় অধ্যক্ষ এই কলেজৰ অধ্যক্ষ মহোদয়ে ক'লে যে আমি এই এনেকুৱা প্ৰগ্ৰেমবোৰ মাজে মাজে কৰিব লাগিব আৰু আমাকো আহোঁতে ক'লে যে এইটো প্ৰগ্ৰেম এই যাতে শেষ নহয় ভৱিষ্যতেও কৰি চ' আইন আইন সম্পৰ্কে কোৱাটো একেষাৰতে কোৱাটো অতি জটিল ভাৰতবৰ্ষত বহুত হাজাৰ আইন আছে আমি আইনৰ উদ্ধত কোনো নহয় কাৰণ প্ৰত্যেকটো খোজতে আমি আইন পামেই তাৰে কিছুমান আইন আমাৰ কাৰণে আৱশ্যকীয় কিছুমান আইন আমাৰ কাৰণে আৱশ্যকীয় নহয় যেনেকে আমাৰ এটা মোবাইল চিপ আছে আৰু মই ভাবিছোঁ 90% 100% ছাত্ৰী আৰু এই কলেজৰ ছাত্ৰীৰ হাতত মোবাইল এটা আছে সেই মোবাইলটো আমি কেনেকৈ ব্যৱহাৰ কৰিম তাৰ কাৰণেও এখন আছে আমি ব্যৱহাৰ কৰোঁতে ইফাল সিফাল যদি কৰোঁ টেকনিকেল কথাটো মই কোৱা নাই তাৰ আইনৰ যিটো মানে হেৰি হ'ব পাৰে আইনৰ ফালৰ পৰা আমাৰ যি অসুবিধা আছে এইটো কথাই কৈছোঁ যে মোবাইলটো ব্যৱহাৰ কৰোঁতে আমি ভালকৈ ব্যৱহাৰ কৰিব লাগিব ভালকৈ ব্যৱহাৰ কৰিবলৈ কোনোবাই সেই মোবাইলটো লৈ গ'লে এটা মেছেজ দিব পাৰে সেই মেছেজটো যদি ভাল নহয় সেই মেছেজটোৱে যদি যদি আমাৰ কাৰোবাৰ অপকাৰ কৰে তেতিয়াহ'লে যিজন ব্যক্তিৰ হাতত মোবাইলটো থাকে অৰ্থাৎ যাৰ হাতত চিম কাৰ্ডটো থাকে তেওঁহে ৰেছপঞ্চিবল হয় এই এনেকুৱা বহুত ঘটনা হৈয়ে আছে আৰু এতিয়াও হৈ আছে গতিকে জয় জয়তে মই মানে ছাত্ৰীসকলক এটা কথা কওঁ মোবাইল ইউজ কৰোঁতে সদায় লোকক মোবাইলটো দিব নালাগে আৰু চিম কাৰ্ড যিহেতু চিম কাৰ্ড নিজৰ নামত আছে বা ঘৰৰ কাৰোবাৰ মানুহৰ নামত আছে গতিকে তেখেতসকল বিপদত পৰিব নেকি সদায় চাব লাগিব আৰু হ'লে কি হ'ব যদি তেনেকুৱা এটা কোনোবাই আজিকালি কি কৈছে উগ্ৰপন্থীৰ নামত মানে টকা পইচা বিচাৰি দিয়ে কিবা বিচাৰি দিয়ে এইবোৰ আইনে ঢুকি পাব আৰু যদি আইনে ঢুকি পাব তাত শাস্তি আছে 5 বছৰ 10 বছৰ পৰ্যন্ত শাস্তি হ'ব পাৰে মই এটা সাধাৰণ উদাহৰণহে দিছোঁ গতিকে আইনটো যিমানে টেকন'লজিটো নতুন টেকন'লজি ওলাই আছে সিমানে আইনৰ পৰিৱৰ্তন হৈ আছে আইন কোনো ষ্টেটিক নহয় একে জেগাতে আইন ৰৈ নাথাকে আজি আমি গৈছোঁ আজি হয়তো নতুন এখন কিবা আইন ওলাব পাৰে আৰু এই আইনটো কোনে কৰে আইনটো যেতিয়া আমাৰ দৰকাৰ হয় যেতিয়া দেখে যে এই ক্ষেত্ৰত কোনো আইন নাই তেতিয়াই এখন আইন কৰা হয় এতিয়া সাধাৰণ কথা এই আইনবোৰ কেনেকৈ বনে কেনেকৈ হয় আইনবোৰ কোনে বনায় ৰাজনীতি বিজ্ঞানৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেখেতসকলে আইনটো কেনেকৈ বনায় জানে তথাপিও যিসকলৰ ৰাজনীতি বিজ্ঞান নাই বা তলৰ ক্লাছত পঢ়ি অহা নাই থুলমূলকৈ আমাৰ আমি এটা কথা আলোচনা কৰিব পাৰোঁ যে গোটেই এখন আইন বনাবলৈ আমাৰ বেছ এটা লাগিব সেই বেছটো হ'ল আমাৰ সংবিধান ভাৰতীয় সংবিধান ভাৰতীয় সংবিধান কিমান চনত প্ৰেচিডেণ্টে চহী কৰিছিলে কোনোবাই জানেনে এইটো জনাটো দৰকাৰ মই উত্তৰটো কৈ দিয়া নাই কিন্তু জানিবলৈ আগ্ৰহ হ'লে আজিকালি অবজেক্টিভ টাইপ কুৱেশ্যনবোৰ পুট কৰে নহয়